লোকসমাজত প্ৰচলিত প্ৰাচীনতম সংগীত লোকগীত একোটা জাতি অথবা জনগোষ্ঠীৰ একেবাৰে খাটি খোৱা লোকৰ আবেগ অনুভূতিৰ স্বতঃস্ফূৰ্ত প্ৰকাশ পঞ্জীভূত হৈ থাকে। সেই লোকগীতে আমাক ইমান মোহিত কৰে। প্ৰিয় দৰ্শক, শেহতীয়াকৈ ফেচবুকত চৰ্চাপৰীৰ লোকগীতৰ দুটি গীতাংশ পোষ্ট কৰি বেগম ৰুণা লাইলা মজুমদাৰ বাইদেৱে যথেষ্ট সমাদৰ লাভ কৰিছে। আজি আমাৰ মাজত উপস্থিত বেগম ৰুণা লাইলা মজুমদাৰ বাইদেউ, তেখেতৰ সৈতে আমি আজি কিছু কথা পাতিম আৰু তেখেতৰ কণ্ঠ কেইটিমান গীত শুনাৰ চেষ্টা কৰিম। বাইদেউ, আপোনাক আমাৰ লোকসংগীতৰ আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ, নমস্কাৰ। আপোনাৰ সেই পোষ্টৰ কথাটোৰে আৰম্ভ কৰিব বিচাৰিছোঁ। তাত আপুনি দুটি গীতৰ অংশ পোষ্ট কৰিছিল, তাৰেই এটি গীত আপুনি গাই আজিৰ আমাৰ অনুষ্ঠানটি শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। হয়, মই ফেচবুকত দুটামান অন্তৰাহে পোষ্ট কৰিছিলোঁ গীতৰ, তাৰে এটি গীত মই এতিয়া গাইছোঁ। ঠিক আছে। Thank you.
বিয়াগীত শুনালে চৰ্চা কৰি লোকগীত বিয়াগীত মই আপোনাৰ পৰা এইখিনিতে জানিব বিচাৰিছোঁ চৰ্চা কৰি দি বিয়াগীতসমূহৰ প্ৰচলন কেনেকুৱা আজিৰ তাৰিখত মই জনাত প্ৰচলনটো আগতকৈ কমি গৈছে হয় তো কমি যাব দিব নোৱাৰি অন্যান্য জনগোষ্ঠীৰ যিবিলাক সংস্কৃতি আছে গীত মাত আছে সেইবিলাক যেনেকৈ প্ৰচলিত হৈ আছে ঠিক তেনেকৈ অসমৰ চৰ্চাপুৰীৰ সংস্কৃতি যিবিলাক আছে বিভিন্ন ধৰণৰ গীত মাত আছে তো সেইবিলাকো আমি সমান্তৰালভাৱে আগুৱাই লৈ যাব লাগিব মই আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপুনি এগৰাকী মহাবিদ্যালয়ৰ অধ্যাপিকা আপুনি ছাত্ৰ ছাত্ৰীসকলৰ মাজতে থাকে ই যে চৰ্চাপুৰীৰ যিবোৰ লোকগীত আছে কেৱল বিয়াগীতেই নহয় আৰু যিমান ধৰণৰ গীত আছে এই গীতসমূহৰ কেনেকুৱা ধৰণৰ চৰ্চা আপুনি লক্ষ্য কৰিছে তেওঁলোকৰ মাজত এইবোৰ আছেনে মই নথকা বুলি নকওঁ কাৰণ মই ল'ৰা ছোৱালীক পাই থাকোঁ আগ্ৰহী খুব আগ্ৰহী ল'ৰা ছোৱালী তো আমি যিখিনি পাৰোঁ যিমানখিনি পাৰোঁ আমি সিমানখিনি তাৰমানে সিহঁতক দিবলৈ চেষ্টা কৰোঁ কেইবাবাৰো মই সাংস্কৃতিক বিভাগৰ তত্বাৱধায়ক হিচাপে কাম কৰিবলৈ সুযোগ পাইছোঁ তো ল'ৰা ছোৱালীৰ লগত মোৰ এই ক্ষেত্ৰত ভালে এটা আন্তৰিকতা আছে তো ছোৱালীবিলাকক লৈ মই এনেকুৱা মানে বিয়াৰ গীত কেইবা ঠাইতো গাইছোঁ তাৰমানে আপুনি ক'ব বিচাৰিছে যে নতুন প্ৰজন্ময়ো আমাৰ চৰ্চা কৰি যিবোৰ লোকগীত হয় হয় আগ্ৰহী আছে আগ্ৰহী আৰু চৰ্চা অব্যাহত ৰাখিছে আচ্ছা মই এইখিনিতে আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে নতুন প্ৰজন্মই এই গীতসমূহ ধৰি ৰখাৰ প্ৰয়োজনীয়তাটো ক'ত হয় খুবেই প্ৰয়োজন নতুন চামেও ধৰি ৰখাটো খুবেই প্ৰয়োজন কাৰণ সিহঁতে ধৰি ৰাখিলেহে আমাৰ এই গীতবিলাক ভৱিষ্যতলৈ বাচি থাকিব জীয়াই থাকিব তো নতুন চামে এইবিলাক চৰ্চা কৰাটো খুবেই প্ৰয়োজন বাইদেউ মই আচলতে কথাটো এনেকৈ সুধিব বিচাৰিছিলোঁ আপোনাক যে এই যে পৰিচয় সম্পৰ্কীয় যে এক ধৰণৰ কথা আজিৰ তাৰিখত উত্থাপন হৈছে জনগোষ্ঠীয় পৰিচয় সম্পৰ্কীয় এই সেই দিশৰ পৰা আপুনি এই চৰ্চা কৰি লোকগীতসমূহক কেনেকৈ চায় অসমততো বিভিন্ন জাতি জনগোষ্ঠী আছে প্ৰত্যেক জনগোষ্ঠীৰে নিজৰ নিজৰ সংস্কৃতি আছে গীত মাত আছে বড়ো ৰাভা কছাৰী যিমান আছে মানে চবৰে আছে তেনেকৈ অসমৰ চৰ্চাপুৰীৰ মুছলিম সমাজতো আছে এই গীতসমূহ যিমানখিনি প্ৰচাৰ আৰু প্ৰসাৰ হ'ব লাগিছিল সিমানখিনি হোৱা নাই গতিকে যুৱ প্ৰজন্মই মই ভাবোঁ এইবিলাক প্ৰচাৰ আৰু প্ৰসাৰ কৰিব লাগিব তেওঁলোকে ধৰি ৰাখিব লাগিব তেতিয়াহে আমাৰ জনগোষ্ঠীয় যিটো পৰিচয় সেইটো অব্যাহত থাকিব আৰু এটি গীত আপোনাৰ পৰা শুনিব বিচাৰিছোঁ কি গীত শুনাব ঠিক আছে মই সৰুতে মোৰ আইতাৰ মুখৰ পৰা শুনিছিলোঁ এই গীতটি মই গাবলৈ লৈছোঁ ঠিক আছে ঘুলো
কথা আপনার জানিব বিচাৰিছো যে সৰসাপৰি যিবোৰ লোকগীত আছে সেই লোকগীতৰ সৈতে আপোনাৰ চিনাকি কেতিয়াৰ পৰা? চিনাকি মোৰ আচলতে শৈশৱৰ পৰাই আছে এই গীতসমূহৰ লগত। মই যিখন ঘৰত ডাঙৰ দীঘল হৈছোঁ, মই শৈশৱৰ মোৰ শৈশৱৰ দিনকেইটা পাৰ কৰিছোঁ কালচাৰ্ডমাণ্ডৰ ঘৰ, আটাই গীত মাত খুব ভাল পায়। তাকে মানে মোৰো খুব আগ্ৰহ হ'ল গীত মাতৰ প্ৰতি, গীত গোৱাৰ খুব আগ্ৰহ হ'ল। এতিয়া মই নাম ল'বই লাগিব মোৰ শিক্ষাগুৰু শ্ৰদ্ধাৰ দোস্ত হবিবুৰ ৰহমান ছাৰ, তেখেতে গীত শিকাইছিল মই কেনেকৈ সুৰ দিব লাগে, মই কেনেকৈ হাৰমনিয়ামৰ কৰ্ড ধৰিব লাগে, মই কেনেকৈ স্কেল মিলাব লাগে। আমি আৰু কথা পাতিব আপোনাৰ সৈতে, কিন্তু এইখিনিতে আৰু এটি গীত আপোনাৰ পৰা শুনিব বিচাৰিছোঁ। কি গীত শুনাব? ঠিক আছে, মই এবাৰ এটি বিয়াৰ গীতেই গাম বুলি ভাবিছোঁ। ঠিক আছে, আৰু মই এতিয়া যিটো বিয়াৰ গীত গাম, এই গীতটি বিয়াৰ আগদিনাখন তেলাই দিয়া বুলি কয় যে আমাৰ ভাষাত তেলাই দিয়ে, তো তেলাইৰ সময়ত যিখিনি সা সৰঞ্জামৰ দৰকাৰ সেইখিনি গোটাওঁতে এই গীতটি বিশেষকৈ গোৱা হয়। তো গাবলৈ লৈছোঁ।
প্রিয় দর্শক, আমি বেগম রুনা লাইলা বাইদেউর সুতি ভালেখিনি সময় কথা পাতিছো আর তেখেতর কণ্ঠত আমি সরসাপুরীর কেবাটাও লোকগীত রেকর্ড করছো। এই ইন্টারভিউটো আমি দুটা পর্বত ভাগ করছো। প্রথম পর্বটো আমি আজি ইমানতেই সমাপ্ত করব বিচাৰিছো। দ্বিতীয় পর্বটো আমি বাইদেউর সুতি কিছু কথা পাতিম আর বাইদেউর কণ্ঠত আমি কেবাটাও গীত শুনিম। আশা করছো আপনাদেরকে দ্বিতীয় পর্বটো আকুয়ারি লব, চাই থাকিব আমার ইউটিউব চ্যানেল মিশান স্টোরিজ। নমস্কার।